Hello everyone, I hope you all are doing fine. So আজি বহুত দিনৰ পিছত তোমালোকক মই লগ পাইছোঁ আৰু I am expecting that তোমালোকে সকলোৱে ভালদৰে প্ৰিপাৰেশ্যন কৰি আছা যিহেতু পৰীক্ষাৰ কাৰণে মাত্ৰ অকল 10 দিনহে বাকী আছে আৰু এই 10 দিনত কি হৈছে কি I am expecting কি তোমালোকে এতিয়া অকলে কুৱেশ্যনছে প্ৰেক্টিছ কৰিবা বাট ইফ ইউ আৰ ছামৱান হু ইজ জাষ্ট ৱেইটিং টু লাৰ্ণ কনচেপ্টছ ইন দ্য নেক্সট 10 days চ' আই এম চৰি বাট হয়তো তোমালোকৰ কমপ্লিট নহ'বও পাৰে বিকজ দ্য চিলেবাছ ইজ ভেৰি ভাষ্ট প্লাছ দ্য চিলেবাছ ইজ ভেৰি ভেগ এণ্ড এট দ্য ছেইম টাইম তোমালোকৰ মানে বিভিন্ন ধৰণৰ ডাইভাৰ্ছ ছাবজেক্টছবিলাকো তোমালোকে আপডেট কৰি থাকিব লাগিব আৰু দিছ ইজ ফৰ দি পলিটিকেল ছায়েন্স. So political science or first top 15 questions, and all these 15 questions are related to the Constitution of India and also certain current affairs section which I think it is very essential for you to know. So ketiba ki hoy kisuman important bills bilak pass kori dia jay aru he bills bilakor bikhoy ami পঢ়িবলে থাকি যায় জাষ্ট বিকজ আমি ইমানেই কনচেপ্টছবিলাকৰ মাজত যে আমি সোমাই থাকোঁ যে আমি সেই কনচেপ্টটো ৰিয়েল লাইফত কাৰেণ্ট এফেয়াৰ্ছৰ লগত ৰিলেট কৰিবলৈ আমি পাহৰি যাওঁ অ'কে চ' সেইবাবে লেটছ চি উইল হেভ আ ৰিভিজন অলছ' চ' টপ 15 পলিটিকেল ছায়েন্স কুৱেশ্যনছ ফৰ গ্ৰেড 3 চ' জাষ্ট ৰিমেম্বাৰ দিছ ইজ অনলি ফৰ গ্ৰেড 3 তো মই যেনেকৈ প্ৰশ্নবিলাক কৰি যাম তেনেকৈ এনচাৰ্ছবিলাকো মই কৰি যাম চ' তোমালোকে যদি কিবা নোট ডাউন কৰিছা ইউ কেন নোট ইট ডাউন নহ'লে স্ক্ৰীনশ্বটো লৈ ল'ব পাৰা চ' হু এমং দ্য ফলোইং ফ্ৰম দ্য ইণ্ডিপেণ্ডেণ্ট লেবাৰ পাৰ্টি ভেৰি ইজি কাৰণ লেবাৰৰ কথা কৈছে আৰু লেবাৰ is a very socialist aspect of our society. So সেইবাবে ইয়াৰ মানে ভিতৰত গোটেইকেইজনে socialist আছিলে but to form an independent party which is based on the socialist idea was always B.R. Ambedkar. Ram Manohar Lohia, Jayaprakash Narayan, these are people who are always had a socialistic outlook of the Indian society. Kintu political party beleke গঠন কৰা কোন আছিলে B.R. Ambedkar. So independent labor party কোন চনত মানে গঠন হৈছিলে সেই ইয়াৰটো তোমালোকে কমেণ্ট ছেকশ্যনত লিখি দিবা অ'কে চ' লেটছ চি হাউ মাছ অফ ইউ আৰ প্ৰিপেয়াৰিং ৰাইট নাও আৰু এই কুৱেশ্যনটো মই এইটো কাৰণে দিছিলোঁ বিকজ এতিয়া ৰিজাৰ্ভেশ্যন সম্বন্ধত কি হৈ আছে এতিয়া সুপ্ৰিম কোৰ্টত কিছুমান জাজমেণ্ট চলি আছিলে এণ্ড ৰিচেণ্টলি ইন দ্য কেছ অফ ST এণ্ড ST ৰিজাৰ্ভেশ্যন কোটা উইচ ইজ এক্সক্লুডিং দ্য ক্ৰিমি লেয়াৰ ছেকশ্যন সেইটো লৈ পেলাই বহুত ডাঙৰ এটা ডিবেট চলি গ'ল চ' উইথ ৰেচপেক্ট টু দ্য ৰিজাৰ্ভেশ্যন এইটো মানে তোমালোকৰ কুৱেশ্যনছ আহিব পাৰে অ'কে এণ্ড অলছ' দেৰ ইজ অলছ' অ ৰিলেটেড কুৱেশ্যন উইচ মাইট কাম উইচ ইজ নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল কাষ্ট এণ্ড দ্য শ্বেডিউল ট্ৰাইবছ চ' মানে তোমালোকে নোটবুকত লিখি থবা নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল কাষ্ট এণ্ড দ্য শ্বেডিউল ট্ৰাইব অ'কে NCSC/ST মানে নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল কাষ্ট এণ্ড দ্য শ্বেডিউল ট্ৰাইব তো কোন চনত হৈছিলে আৰু কোনটো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টৰ সন্দৰ্ভত এইটো ৰিলেটেড হৈ আছে দিজ আৰ চাৰ্টিন প্ৰাইমেৰী কুৱেশ্যনছ উইচ আৰ ৰিলেটেড টু দ্য কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যনছ অলছ' চ' লেটছ মুভ অন হু ইলেক্টছ দ্য জাজেছ অফ দ্য ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছ এতিয়া ইউনাইটেড নেশ্যনছত মানে ৰিচেণ্টলি ইণ্ডিয়া it went for a particular general assembly meeting aru international court of justice at ki hobo who elects it is the general assembly and the security council so duita body independently vote koribo but they will not vote in a separate in a same sitting so general assembly eta vote hobo aru security council oru beleg eta vote hobo aru yate majority secure koribo lagibo in both the bodies mane ji hokole international court of judges mane court of judges hisab তেখেতসকলে নমিনেট হৈছে চ' বোথ চ' all these judges has to win the majority of the votes মানে যদি তোমালোকৰ ধৰা জেনেৰেল এছেম্বলিত যদি 193 কাণ্ট্ৰিজ আছে চ' 193 তোমালোকে ডিভাইডেড বাই মানে 2 কৰি দিয়া আৰু যিমানটা নম্বৰ ওলাব তাতকৈ জাষ্ট 1 এটা বেছি কৰিলে তাহাঁতি মেজৰিটি পাই যাব ইন দ্য জেনেৰেল এছেম্বলি কিন্তু মানে ছিকিউৰিটি কাউন্সিলত কি আছে দেৰ আৰ অনলি 15 মেম্বাৰ্ছ উইচ ইজ দ্য পাৰ্মানেণ্ট 5 এণ্ড দ্য নন পাৰ্মানেণ্ট 10 চ' তাৰ ভিতৰৰ পৰা আৰু মেজৰিটি পাব লাগিব অ'কে তাৰমানে 8টা বা 9টা ভোট পাব লাগিব অ'কে চ' দেট ইজ কল্ড এজ আ মেজৰিটি মানে
9 votes has to be secured from the Security Council. Now the directive principle of state policy are directives for the state to uphold as a so প্ৰশ্নটো যিসকলে অসমীয়া মাধ্যমৰ আছে তোমালোকে যদি বুজি পোৱা নাই মই বুজাই দিছো যে ডাইৰেক্টিভ প্ৰিন্সিপলটো আমাৰ সংবিধানত যে অন্তৰ্ভুক্ত কৰা হৈছিলে তো সেই বস্তুটো কিহৰ বাবে কৰা হৈছিলে what is the ultimate philosophy of including directive principles in the state policy historical lesson কাৰণে definitely নহয় because historical lesson তাত দিবলগীয়া একো নাই একো মানে তেনেকুৱা ক্লজ একো নাই সোশিও ইকোনমিক পলিসি হ'ব পাৰে বাট সোশিও ইকোনমিক পলিসি বিলাক ইমান ডিটেইলছত কি কৰা নাই ইমান ডিটেইলছত মানে ডাইৰেক্টিভ প্ৰিন্সিপলছত দিয়া নাই why because সোশিও ইকোনমিক পলিসি বিলাক বহুত ওয়াইড ৰেঞ্জ হয় বিভিন্ন জেগাত বিভিন্ন ধৰণৰ প্ৰবলেমছ থাকিব পাৰে so every state has its own idea of its own idea of legislating a certain policy for the socio-economic benefits. So since etu bostu vaguely mention kora ase ami etu bostu dibo নোৱাৰো তেনেহলে আমাৰ correct answer to কি হৈ যাব which is ideal standard for the society. এতিয়া আইডিয়েল ষ্টেণ্ডাৰ্ড ফৰ দ্য ছ'চাইটি বুলি আমি কিয় কৈছোঁ বিকজ ইয়াতে বিভিন্ন ধৰণৰ কেটেগৰী আছে ছ'চিয়েল দ্য ইকনমিক দ্য পলিটিকেল দ্য কালচাৰেল এইবিলাক বস্তু চব দিয়া আছে সাংবিধানিকো দিয়া আছে চ' দিছ ইজ এন আইডিয়েল ষ্টেণ্ডাৰ্ড অফ দ্য ছ'চাইটি আৰু এইটো বস্তু আইডিয়েল মানে ভাৰ্জনটো সময় লগত চেঞ্জ হৈ যায় সেইবাবে ডাইৰেক্টিভ প্ৰিন্সিপলছটো এনফৰ্চেবল নহয় তাৰমানে ষ্টেটক মানে the constitution cannot force the state to implement all these because with time to time the society changes kintu eta ideal standard hobo lage jeneke for example the uniform civil code so it is an ideal standard of the society mane amar homaj khon je jate bibhajito hoy na thake hebabe ki koribo lagibo ideal standard eta patibo lagibo in terms of the law mane kunuba manuhe je justice paise ba kunubai nai poa he bostu to loi pelai hekana uniform civil code to kora hoise this is something which is the hallmark for an ideal society so that everyone gets justice everyone gets the liberty and equality according to the preamble of the constitution now which is not a feature of Indian federalism etia feature nohoy boli koise boikisto nohoy boli koise eta kuntu nohoy not a feature of Indian federalism definitely federalism mane ki jote duta mane beleg dhonor eta administration eta soli thake mane there is a center and the state so duita beleg এটা এডমিনিষ্ট্ৰেশ্যন হয় চেণ্টাৰে বেলেগ মানে কিছুমান বস্তুত লজ বনাব যেনেকৈ চেণ্টাৰে ডিফেন্স লৈ পেলাই ল বনাব বা চেণ্টাৰে ৰোডছ লৈ পেলাই ল বনাব কিন্তু এডুকেশ্যনটো কি কৰিব ষ্টেটে লৈ পেলাই ল বনাব অ'কে চ' দিজ আৰ চাৰ্টেইন থিংছ বা পাব্লিক ৱেলফেয়াৰটো ধৰা ষ্টেটে বনাব চ' দিজ আৰ চাৰ্টেইন ডিভিজন অফ পাৱাৰ উইচ এক্সিষ্ট ইন আ ফেডাৰেল ষ্ট্ৰাকচাৰ কিন্তু ইউনিটাৰী ষ্ট্ৰাকচাৰত সেইটো বস্তু নাই চেণ্টাৰতে থাকিব চেণ্টাৰৰ পৰা গোটেই মানে হেৰিবিলাক যাব ইনষ্ট্ৰাকশ্যনছবিলাক যাব ডাইৰেকশ্যনছবিলাক যাব আৰু তলৰ লেভেলৰ এডমিনিষ্ট্ৰেশ্যনে কাম কৰিব কিন্তু ইয়াতে দুটা লেভেল অফ administration আছে in the context of the Indian federalism it is supremacy of the constitution this can be it's actually a federal thing because constitution ate likha ase the division of power now integrated judiciary to hobo ultimately is our correct answer because integrated judiciary to ki hoy mane amar eta pyramid or nisena yate ki thakibo supreme court thakibo aru yate tumar high court thakibo tapsot yate tumar district court bilak thakibo so gute jibu orders hobo you can go from here to here you can go from here to here kintu etu bostu ulta ahibo nore mane supreme court or pra high court loke তুমি জাজমেণ্টবিলাক তুমি কণ্টেষ্ট কৰিব নোৱাৰা তুমি ডিষ্ট্ৰিক্ট কোৰ্টৰ পৰা মানে তুমি হাই কোৰ্টলৈকে তুমি জাজমেণ্টটো লৈ যাব পাৰা ইউ কেন কণ্টেষ্ট ইট এণ্ড হাই কোৰ্টৰ জাজমেণ্টটো লৈ পেলাই তুমি সুপ্ৰিম কোৰ্টত তুমি এপিল কৰিব পাৰা কিন্তু সুপ্ৰিম কোৰ্টৰ জাজমেণ্টটো লৈ তুমি হাই কোৰ্টত গৈ পেলাই তুমি এপিল কৰিব নোৱাৰা আৰু ইয়াৰ ক্ষেত্ৰত কি হয় যে সুপ্ৰিম কোৰ্টে কিছুমান ডাইৰেক্টিভছ দিয়ে টু দ্য হাই কোৰ্ট টু ইমপ্লিমেণ্ট ইট আৰু সেইটো বস্তু হাই কোৰ্টে কৰিব লাগে চ' ইট ইজ ইণ্টিগ্ৰেটেড জুডিচিয়াৰী এইটো বস্তু ডিভিজন নহয় দুটা বেলেগ এডমিনিষ্ট্ৰেশ্যন ইয়াতে কাম কৰি থকা নাই এটাই হয় So which of the following is correct? Kuntu Huddha hoy boli hudise. The new Muslim Marriage Act introduced by Assam is an effort to crack down on child marriage. Hoy ne definitely hoy karon notun jitu Muslim ain hoy ba Musalman hokolor karne jitu ain mane bonwa hoise Muslim Marriage Act. Yate moi koi diu etu bostu besi politicize koribo nalage because amar mane country uniform civil code to nai. Aru hebabe
পাৰ্চনেল লজ মানে আমাৰ ইয়াতে কিছুমান ইমপ্লিমেণ্ট হয় যেনেকৈ হিন্দু পাৰ্চনেল ল হ'ব পাৰে বা হিন্দু কোড অফ দ্য হিন্দু কোড অফ মেৰেজ হ'ব পাৰে বা মুছলিম পাৰ্চনেল ল হ'ব পাৰে এতিয়া যিহেতু হিন্দু কোড অফ ল বা হিন্দু মেৰেজ এক্ট এইবিলাক বস্তু ইউনিফৰ্ম চিভিল কোৰ্টতে আহি গৈছে বাট দ্য থিং দেট হেজ নট কাম আণ্ডাৰ দ্য purview of the uniform civil code is the Muslim personal law aru Muslim personal law ba Muslim marriage act too actually it is not a very you cannot say that it is a direct attack on the personal law but it is mostly a step to track down the instances of the চাইল্ড মেৰেজ মানে চাইল্ড মেৰেজ যাতে হ'ব নোৱাৰে আৰু এইটো ইনচিডেণ্ট কেনেকৈ গম পালে ধৰা বহুত ছোৱালীবিলাকে মুছলিম ছোৱালীসকলে যেতিয়া ৱেন দে গট প্ৰেগনেণ্ট এণ্ড ৱেন দে গিভ বাৰ্থ টু চাইল্ড দে ৱে 18 years of age okay এতিয়া according to the registration of the birth of the child এতিয়া মাকৰ মানে বয়স হৈছে 18 বছৰ but that is legal কিন্তু এতিয়া তাৰপিছত ষ্টেটে গম পালে যে যদি 18 বছৰ বয়সতে যদি ল'ৰা ছোৱালী জন্ম হৈছে তেনেহ'লে বিয়া কেতিয়া হৈছে হয়তো 16 বছৰত হৈছে হয়তো 17 বছৰত হৈছে which is illegal in the country so সেই চাইল্ড মেৰেজৰ মানে প্ৰথাটো যাতে নষ্ট কৰিব লাগে তাৰ বাবে এই এক্টটো লৈ আনা হৈছে তো দ্য কাৰেক্ট আনচাৰ উইল বি অপশ্যন 1 এতিয়া বাকীকেইটাও আমি চাই লওঁ কিয় ইনকাৰেক্ট হয় দি এক্ট প্ৰভাইডছ এট মুছলিম মেৰেজ কেন বি পাৰফৰ্ম অনলি বাই আ গভৰ্ণমেণ্ট লাইচেঞ্চ কাজী নহয় ইয়াতে কিন্তু কাজী কোনো ধৰণৰ মাধ্যম থাকিব নোৱাৰিব এতিয়া যিসকল মুছলিম কাপল আছে দে হেভ টু ৰেজিষ্টাৰ দেয়াৰ মেৰেজ বাই আ গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট ইন আ ৰেজিষ্টাৰ অফিচ মানে মেৰেজ ৰেজিষ্ট্ৰেশ্যন অফিচত গৈ পেলাই তেখেতসকলে ৰেজিষ্টাৰ কৰিব লাগিব ইয়াতে মানে কবুল হে এইবিলাক বস্তু কৰিব নোৱাৰে মানে ৰাইট so the kazi cannot be given aru kazi to tumar mane private kazi hok ba government license kazi hok not a kazi cannot perform any kind of marriage registrations aru marriage bilak ketia legal boli dhora hobo jetia when the couple will go and register their marriage at the registration marriage registry okay now the act makes the Muslim couple obligated to register the marriage in the district where one of them has resided at least 1 year মানে ইয়াতে কোৱা হৈছে যে যিসকল মুছলিম কাপল আছে যোনটো ডিষ্ট্ৰিক্টত মানে তেখেতসকলে ৰেজিষ্ট্ৰেশ্যন কৰিব either of the two মানে হয়তো wife বা হয়তো husband has to reside in the district for at least 1 year মানে তেখেতসকলৰ মানে ধৰা they have to stay in that they must have been resided there at least for a year কিন্তু নহয় এইটো অকল 1 monthৰ টাইম হয় মানে ল'ৰা হওক বা ছোৱালী হওক ধৰা for example I am getting married and if I am a Muslim girl and if I have a husband so ধৰা এতিয়া মই কামৰূপ ডিষ্ট্ৰিক্টৰ পৰা মই ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিছোঁ কিন্তু যদি মোৰ বোলে নাইদাৰ মি অৰ নাইদাৰ মাই হাজবেণ্ড আৰ ফ্ৰম দ্য কামৰূপ ডিষ্ট্ৰিক্ট আমি কি কৰিব লাগিব আমি ইয়াতে মেৰেজ ৰেজিষ্ট্ৰেশ্যনটো কৰিবলৈ আমি তাতে প্ৰমাণ পত্ৰ দিব লাগিব যে আমি মাহ ধৰি পেলাই আমি কামৰূপ ডিষ্ট্ৰিক্টতে আমি বাস কৰি আছোঁ আৰু এইটো বস্তু কিয় কৰিছে বিকজ মানে কেতিয়াবা কি হয় মুছলিম পাৰ্চনেল লৰ আণ্ডাৰ মানে হেৰিত মানে লেটছ চে ইফ somebody wants to get married in the registration office তেতিয়াহ'লে ঘৰৰ পৰা হয়তো বহুতে অবজেকশ্যন কৰিব পাৰে আৰু ঘৰত যদি অবজেকশ্যন কৰে হয়তো তেখেতসকলে লুকাই মেলি হয়তো অফিচত গৈ পেলাই মানে ৰেজিষ্ট্ৰেশ্যন কৰিব মানে পাৰাকে সেইটো সুবিধা কৰি দিছে so that if somebody in the registration office of your district has denied you to give the registration certificate for your marriage so what you can do is you can go and reside in the another district for a month aru he district ore marriage registration to loi pelai tumaloke biya to thik kori dibo pariba okay now the Assam land and revenue regulation which is second amendment reserve sale and purchase of land within 5 kilometer does not include which of the following criteria it recently moi মানে তোমালোকৰ এই APSC ক্লাছত মই তোমালোকক কৈ আছিলোঁ যে এইটো এটা নতুন বিল পাছ কৰিছে য'ত মানে কিছুমান এনেকুৱা জেগা নিৰ্ধাৰিত কৰা হৈছে বাই দ্য গভৰ্ণমেণ্ট যাৰ ওচৰে পাজৰে মানে 5 কিলোমিটাৰ ডিষ্টেঞ্চত তুমি কেতিয়াও লেণ্ডটো চেল বা পাৰ্চেজ কৰিব নোৱাৰা মানে তুমি তাতে মাটি বিক্ৰী কৰিব নোৱাৰা নাও 250-year-old সত্ৰ কোনবিলাক স্থান ইয়াতে ইনক্লুড নহয় বুলি কৈছে চ' ডাজ নট ইনক্লুড বুলি দিছে দেই কোনটো নহয় বুলি কৈছে তো মিষ্টেক নকৰিবা 250-year-old সত্ৰবিলাকৰ হয় ডেফিনেটলি সেইবোৰ আণ্ডাৰত সত্ৰবিলাকৰ জেগাৰ
5 কিলোমিটাৰ যিবোৰ সত্ৰ হয়তো 250 years old হয় সেই সত্ৰবিলাকৰ 5 কিলোমিটাৰ্ছৰ মানে ডিষ্টেঞ্চৰ লেণ্ডত তুমি মাটি কিনিব নোৱাৰা নাও ইণ্ডিজিনাছ ট্ৰাইবেল বেল্ট ডেফিনেটলি কিছুমান ট্ৰাইবেল বেল্ট আছে সেই বেল্টবিলাকৰ ওচৰত ন'বডি কেন গো এণ্ড পাৰ্চেছ লেণ্ড এনি টেম্পল ডেফিনেটলি এনি টেম্পল তুমি যিকোনো জেগাত মানে তুমি গৈ পেলাই সেই হেৰি কৰিব নোৱাৰা ইয়াতে তোমাৰ কি লাগিব 250 year old ঠিক আছে 250 year old মানে 250 বছৰ মানে পুৰণা কিবা এটা হেৰিটেজ সাইট এটা হ'ব লাগিব মানে হয়তো টেম্পল হ'ব পাৰে হয়তো মানে এটা মছলিম হ'ব পাৰে হয়তো গুৰুদ্বাৰা হ'ব পাৰে হয়তো সত্ৰ হ'ব পাৰে সো দিজ আৰ কালচাৰেল এণ্ড দি হেৰিটেজ সাইট যিবোৰ মনুমেণ্টছ বা আৰ্কিটেকচাৰ তোমাৰ 250 বছৰ পুৰণা হয় সো এনি টেম্পল নহয় সো ইয়াতে কি হ'ব 250 year old temple so our correct answer in this case will be any temple so any temple cannot be cannot come under the purview of this because it has to be 250 year old ঠিক আছে 250 বছৰ পুৰণা টেম্পল এটা হ'ব লাগিব তেতিয়াহে এইটো ল আণ্ডাৰত এইটো বস্তু আহিব নাও ইন ইণ্ডিয়া when president is impeached by parliament the charge is preferred by মানে কোনে চাৰ্জটো লগাব পাৰে Union Council of Ministers to definitely নোৱাৰে লোকসভা both houses or either house of parliament so either house মানে যিকোনো house তো আমাৰ correct answer কি হ'ব either মানে ৰাজ্যসভাও মানে তোমালোকক কৰিব পাৰে লোকসভাও কৰিব পাৰে ওকে প্ৰেসিডেন্টক ইম্পিচ কৰিবলৈ হলে যদি বিলটো যদি উত্থাপন কৰিব লাগে হয়তো ৰাজ্যসভাটো মানে হেৰি কৰিব পাৰে লোকসভাটো কৰিব পাৰে কিন্তু ইয়াতে কি হুদা হৈছে উত্থাপনটো কোট কৰিব পৰা যায় বুলি মানে হুদিছে কিন্তু পাস কৰিবলৈ হলে কিন্তু দুইটা হাউসতে পাস কৰিব লাগিব ফৰ এক্সাম্পল ৰাজ্যসভাই যদি উত্থাপন কৰিছে তেনেহলে তাতে মেজৰিটি ভোট লৈ পেলাই পাস কৰিব লাগিব মানে 2/3 মেজৰিটি হ'ব লাগিব তাৰ পিছত সেইটো মেজৰিটি লৈ পেলাই দে উইল সেন্ড ইট টু দি লোকসভা আৰু লোকসভাটো এটা মেজৰিটি লৈ পেলাই সেইটো বস্তু উত্থাপন কৰি পেলাই পাস কৰিব লাগিব তেতিয়াহে তুমি প্ৰেসিডেন্টক ইম্পিচ কৰিব পাৰিবা নাও which of the following is part of basic structure মানে আমাৰ যেনেকৈ বডি আছে বডিত বিভিন্ন ধৰণৰ পাৰ্টস আছে আৰু আমাৰ এটা আত্মা আছে সো আমাৰ আত্মাটো যদি গুচি যায় আমাৰ বডি পাৰ্টটো কোনো ধৰণৰ কাম নাইকিয়া হৈ যাব ওকে সো আৱাৰ সোল তো আমাৰ কনস্টিটিউশনটো কি আছে এটা বেসিক স্ট্ৰাকচাৰ আছে তুমি যদি সেই স্ট্ৰাকচাৰটো তুমি যদি গুছাই দিয়া আমাৰ মানে ভাৰতৰ সংবিধানখনৰ একো গড় গঠনিয়ে হৈ মানে একো থাকি নাযাব সেইবাবে ইয়াতে কোৱা হৈছে বেসিক স্ট্ৰাকচাৰ কোনটো হয় আৰ্টিকল 32 ডেফিনেটলি তুমি যদি you can go and remedy any kind of injustice done to you so this is constitutional remedies মানে তুমি সংবিধানৰ মানে under the constitution of India তুমি মানে যিকোনো কোৰ্টত গৈ পেলাই তুমি তোমাৰ হেৰিবিলাক you can go and complain against any injustice done to you now this is a basic structure now parliamentary system of government this is also a basic structure কাৰণ আমাৰ ইয়াতে কি হৈছে ফেডাৰেলিজম আছে but with a unitary spirit কিন্তু parliamentary system টো কি হয় it's a basic part of our federal structure তো হেতু হ'ব আমাৰ মানে correct this is also correct so rule of law মানে definitely আমাৰ law যি লিখা থাকিব হেতুৱে হ'ব so আমাৰ correct answer কি হ'ব all of the above okay next question আমি চাও which of the following reflects the philosophy of justice mentioned in the preamble justice মানে কি বুঝোৱা justice মানে কি হয় justice মানে ন্যায় হয়নে তো আমি ন্যায় বিচাৰি পেলাই ক'ত যাওঁ আমি আৰ্টিকল 32 ত লৈ পেলাই আমি যাব পাৰো আৰ্টিকল 32 এ কি কৈছে ধৰা তোমাৰ লগত কোনোবাই অন্যায় কৰিছে তো অন্যায় কৰিলে তুমি ক'ত যাবা তুমি পুলিশ ষ্টেচনত যাবা পুলিচে তোমাৰ কমপ্লেইন ফাইল কৰিব এফআইআৰ লজ কৰিব তাৰপিছত তোমাক কোৰ্টলৈ লৈ যোৱা হ'ব আৰু কোৰ্টে মানে তেতিয়া তোমাক ডিসাইড কৰিব যে তুমি যিটো FIR তুমি লজ কৰিছা তুমি যেটো কমপ্লেইন লজ কৰিছা ইজ দ্যাট কমপ্লেইন জাস্টিফাইবল অর নট মানে তোমাৰ লগত যদি কোনোবাই অন্যায় কৰিছে হেতু বস্তু তোমাৰ কোৰ্টে তেতিয়া সেটেল কৰি দিব সো দ্যাট ইজ সামথিং কল এজ জাস্টিস which happens in every society মানে আমাৰ যাতে সমাজত যাতে ইনজাস্টিসটো হয় না থাকে যাতে অন্যায় হয় না থাকে সো হেবাবে দিস ইজ basic philosophy of justice next is article 226 this is related to high court okay tar mane article 226 e ki koise je tumi directly supreme court
তাতে তোমাৰ ডাইৰেক্টলি সুপ্ৰিম কোৰ্টৰ কথা কোৱা নাই বাট আৰ্টিকল 226ত কৈছে যে যিকোনো হাই কোৰ্টৰ ৰেগুলেশ্যনৰ আণ্ডাৰত ইফ দেৰ ইজ এনি পাৰ্চন হু ইজ বিন ইনফ্লিক্টেড উইথ ইনজাষ্টিছ ইন দ্য ছ'চাইটি তেতিয়াহ'লে মানে তোমালোকে গৈ পেলাই ডিষ্ট্ৰিক্ট কোৰ্ট বা হাই কোৰ্টত গৈ পেলাই তোমালোকে মানে কেছটো ফাইল কৰিব পাৰা চ' দিছ ইজ অলছ' দ্য প্ৰিন্সিপল অফ জাষ্টিছ আৰু আৰ্টিকল 14 কি দিছে ইকুৱালিটি বিফৰ ল হয়নে ইকুৱালিটি বিফৰ ল তাৰমানে আমি আইনৰ আগত আমি সকলোৱে সমান হয় আইনৰ আগত আইনৰ চকুত মানে মানে বা তুমিও ডাঙৰ নহয় ময়ো ডাঙৰ নহয় এণ্ড উই অল আৰ এজ ইকুৱেল চ' আইনৰ চকুত আমি সকলোৱে সমান চ' দিছ ইজ ছামথিং কল্ড দ্য প্ৰিন্সিপল অফ জাষ্টিছ চ' ইয়াৰ কাৰণে আমাৰ কাৰেক্ট এনচাৰটো কি হ'ব অল অফ দি এবাভ ঠিক আছে এনেকুৱা ধৰণৰ প্ৰশ্নৰ কাৰণে তোমালোকে ৰেডি থাকিবা বিকজ দিছ ইয়েৰ দ্য পেপাৰ উইল বি কুৱাইট টাফ আৰু বহুত ক্ৰিটিকেল কুৱেশ্যনছ সুধি দিব পাৰে নাও দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন প্ৰভাইডছ হাউ মেনি টাইপছ অফ ৰিটছ তো ৰিটছ আৰ 5 types of this is habeas corpus and all those kind of things the next of the name so total key above 5 above so the correct answer will be 5 okay mandamus and all those things next is which of the following provisions of our constitution is a direct reflection of the Government of India Act 1935 so আমি সকলোৱে জানো যে Government of India Act is a reflection is a mini constitution because আমাৰ আটাইবোৰ বস্তু Government of India Act পৰাই আমি কিছুমান বস্তু লৈছো মানে আমাৰ গঠনিটো আমি Government of India Act পৰাই লৈছো so this is something a mini constitution which was framed during the time of the British আৰু তাৰ পৰাই আমি কিছুমান বস্তু আমি আমাৰ constitution frame কৰিবলৈ আমি হেল্প পাইছো কিন্তু ইয়াৰ পৰা কোনকিটা বস্তু ডাইৰেক্ট হয় বুলি উঠিছে মানে ডাইৰেক্ট ৰিফ্লেকশ্যন আমি এইটো বস্তু A to Z আমি কপি কৰি পেলাই লৈ লৈছোঁ এতিয়া মই মানে কপি কৰা বুলি নকম মানে জাষ্ট বিকজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টটো মানে আমাৰ কাৰণে হয় এণ্ড দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইজ অলছ' ফৰ আছ চ' দ্য অনলি দ্য framers were different the context were different but at the same time the kind of document it is quite the similar so it is more of a reflection you can say so direct আমি যেটো বস্তু মানে লৈছো হেতু হৈছে পাবলিক সাৰ্ভিস কমিশন এতিয়া তোমালোকে এপিএসসি মানে যদি দিবা ইউপিএসসি যদি দিবা তাৰে টাৰ্মছ এণ্ড কণ্ডিশ্যনছ কি হ'ব কেনেকুৱা ধৰণৰ কি কৰিব লাগিব গোটেইখিনি বস্তু পাবলিক সাৰ্ভিস কমিশনতে উল্লেখ কৰা আছে and this is something which we have indirectly taken from the which we have directly taken from the Government of India Act fundamental rights to আমি US constitutionৰ পৰা লৈছো পাৰ্লিয়ামেণ্টাৰী গভৰ্ণমেণ্টটো আমি ব্ৰিটেইনৰ পৰা লৈছোঁ আৰু ৰুল অফ লটো তোমালোকে কমেণ্ট ছেকশ্যনত মানে লিখি দিবা ক'ৰ পৰা লৈছা নাও হু ৱাজ দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ডিউৰিং ভোপাল গেছ ট্ৰেজেডি এতিয়া ভোপাল গেছ ট্ৰেজেডিত এতিয়া হৈছিলে 1984 ৰাইট এতিয়া 1984 এতিয়া আমাৰ দুজন প্ৰাইম মিনিষ্টাৰ আছিলে এগৰাকী আছিলে মিছেছ ইন্দিৰা গান্ধী আৰু এজন আছিলে মিষ্টাৰ ৰাজীৱ গান্ধী এতিয়া ইন্দিৰা গান্ধী তো এছাচিনেট হৈ গ'ল ইন দ্য ইয়াৰ 1984 কিন্তু ভোপাল গেছ ট্ৰেজেডি টাইমত কোন আছিলে নাও দিছ ইজ আ ভেৰি ট্ৰিকি কুৱেশ্যন কাৰণ ভোপাল গেছ ট্ৰেজেডিটো কেতিয়া হৈছিলে চিন্স ইট টুক প্লেচ ইন দ্য মান্থ অফ ডিচেম্বৰ চ' ডিচেম্বৰৰ টাইমত কোন আছিলে 1984 মানে তোমালোকৰ ডিচেম্বৰত প্ৰাইম মিনিষ্টাৰ কোন আছিলে দে ৱাজ ৰাজীৱ গান্ধী ইন্দিৰা গান্ধী নহ'ব বিকজ ইন্দিৰা গান্ধী অক্টোবৰ 1984ত এছাচিনেট হৈ গৈছিলে চ' ভোপাল গেছ ট্ৰেজেডি টুক টাইম ইন দ্য ডিচেম্বৰ অফ 1984 চ' দিজ আৰ চাৰ্টেন ট্ৰিকি কুৱেশ্যনছ ইউ কেন এক্সপেক্ট নেক্সট উই হেভ হু ৰোড দাস কেপিটেল দিছ ইজ নট কুৱাইট এ পলিটিকেল কুৱেশ্যন বাট ইট ইজ পলিটিকেল ইকনমিক কুৱেশ্যন চ' দাস কেপিটেল মানে something which is related to the industrialization process but how the workers start a protest against a capitalistic motive of the entire organizations the factories and the industries hey bostutur bikhoy likha hoisile so it is the one of the key book to understand about the Marxism the Marxist socialism the Marxist idea of the communism so this is Karl Marx J.S. Miller likhisile on liberty he is mostly a libertarian he does not believe in much of a communist Graham Wallasey I think he wrote on the nature of humans on politics no he wrote the nature of the politics
this is something he wrote in context of how voting behavior mane keneke hoy ki hoy, how human psychology, how human nature affects the politics. And Adam Smith wrote The Wealth of Nations, which is a very very good book if you have to understand about the market and the entire capitalist outlook of the market. That means the government cannot have control over the market. Now, which of the following is not a merit of the presidential government? Mane presidential government etia kot ase, since etia US ot amar etia Kamala Harris aru ট্ৰাম্পৰ মাজত এটা কণ্টেষ্ট চলি আছে ৰিগাৰ্ডিং দ্য US প্ৰেচিডেন্সিয়েল। চ' ইয়াৰ কাৰণে এতিয়া প্ৰেচিডেন্সিয়েল গভৰ্ণমেণ্টত কি কৰিব, দুজন মানুহে কণ্টেষ্ট কৰিব, ওৱান ইজ ফৰ দ্য প্ৰেচিডেণ্ট এণ্ড বোথ দ্য পাৰ্টিজ, এটা ডেম'ক্ৰেট আৰু এটা ৰিপাব্লিকান পাৰ্টি। কিন্তু ইয়াতে আটাইতকৈ মেৰিট কোনটো নহয়, মানে কোনটো বস্তু ইয়াতে চবতকৈ বেয়া হয়, ইয়াতে হ'ব যে দ্য লিমিটেড গভৰ্ণমেণ্ট। ৱাই? বিকজ দ্য এক্সিকিউটিভ ইজ নট ৰেছপনচিবল টু দ্য লেজিছলেচাৰ। আমাৰ ইয়াতে কি হয় যে ধৰা ফৰ এক্সাম্পল আমাৰ ইয়াতে এক্সিকিউটিভ মানে দ্য প্ৰাইম মিনিষ্টাৰ এণ্ড হিজ কাউন্সিল অফ মিনিষ্টাৰ ইজ ৰেছপনচিবল ইন দ্য পাৰ্লিমেণ্ট। চ' ইয়াতে ন' কনফিডেন্স মোশ্যন পাছ কৰিব পাৰে যদি প্ৰাইম মিনিষ্টাৰ আৰু কাউন্সিল অফ মিনিষ্টাৰে যদি ভালদৰে কাম কৰা নাই। কিন্তু তাতে এনেকুৱা ধৰণৰ একো ছিষ্টেম নাই, প্ৰেচিডেণ্টে যিটো কৈ দিব সেইটোৱে হ'ব লাগিব। চ' দেৰ ইজ এ লিমিটেড মানে ৰিপ্ৰেজেণ্টেশ্যন। আৰু তাহাঁতৰ যিটো কংগ্ৰেছ হয়, দ্য কংগ্ৰেছ হেজ টু লিচন টু ইটছ দ্য প্ৰেচিডেণ্ট, মানে প্ৰেচিডেণ্টে যিটো বস্তু কৈ দিব দ্য কংগ্ৰেছ হেজ টু ৰেটিফাই ইট। এণ্ড সেইটো কাৰণে দ্য কংগ্ৰেছ ইটছেল্ফ, দ্য পাৰ্লিমেণ্ট ইটছেল্ফ হেজ এ ভেৰি লিমিটেড ৰিপ্ৰেজেণ্টেশ্যন। চ' দ্য এক্সিকিউটিভ ইজ নট ৰেছপনচিবল টু দেৰ লেজিছলেচাৰ। চ' সেইটো কাৰণে US-ত এইটো বস্তু আটাইতকৈ বেয়া। কিন্তু আমাৰ ইয়াত কি হৈছে, দ্য এক্সিকিউটিভ ইজ ৰেছপনচিবল। আমাৰ ইয়াতে কাৰণ ভোট অফ ন' কনফিডেন্স পাছ কৰি দিব পাৰে। এতিয়া পাৰ্মানেণ্ট গভৰ্ণমেণ্টটো তাতো হয়, তাতো 4 yearsলৈকে থাকে। আৰু কনফাৰ্মেশ্যন ইন পলিচিজ মানে ডেফিনেটলি দ্য প্ৰেচিডেণ্ট কেন ইন্ট্ৰডিউচ এ lot of policies. Now next is the HEMA committee report. The HEMA committee report has been in context of which film industry? Now this is the last question for today's session. Aru HEMA committee report recently bahut dangor eta scam eta ba scandal eta expose kori disile, which is based on everything our film industry, but also it is related to the politics, karan how the political parties were associated with it, how the entire politics of the region was associated with a particular industry. এতিয়া সেই ইণ্ডাষ্ট্ৰিটোৰ নাম কি হ'ব? ইট ইজ আ মালায়ালাম ইণ্ডাষ্ট্ৰি। অ'কে, মালায়ালাম ইণ্ডাষ্ট্ৰিত তোমালোকে you must have seen Nayantara and all. So these are people who work in the Malayalam industry. So Telugu industry to hobo definitely Prabhas and all. So Kannada, I am not quite sure the Kannada bilakor actors bilakor naam mor iman monot nai. So all of the above definitely নহয়। HEMA committee মানে report to 2022 te heri korisile। এতিয়া অলপমান হেৰি হোৱা কাৰণে now the Malayalam film industry is under the scanner of the entire country because of the scandals that they have performed. এতিয়া Telugu film industry আৰু Kannada film industry এতিয়া demand কৰিছে that such kind of committees must be reported. Okay, কাৰণ সেইবিলাক কমিটিত কি হৈছে যেতিয়া পাব্লিক কৰি দিব গোটেইখিনি বস্তু মানে so what will happen? So all kind of scandals will come out with the nexus of the film and the politics. So these are certain current affairs questions which are related to the politics. So next মই আকৌ sessionত আকৌ মই next top 15 questions বিলাক লৈ আহিম। So I'm pretty sure তাৰ পৰা definitely দুটা তিনিটা আহিবই। So just keep following and do not forget to like and subscribe. So আমাৰ এটা APSC channel আছে, BPS APSC, you can search it. Okay, BPS APSC, you can search it and you'll get it on our YouTube. So there we post contents and we also post few classes. So if you're interested, please do subscribe to that too, and we'll meet you again on the next class. Till then, take care and all the best for your exams.